অঙ্কুশিতা বড়োর হইতে মাহতে একো মানে মই মই গম পাওঁ মাহতে কেনেকৈ মানে ক'ৰ পৰা মেনেজ কৰি মোক মানে চলাইছে মা পাপাক বেছি প্ৰেছাৰ দিব নালাগে কি মানে কিছুমান বস্তু মানে লাগে কিন্তু নিজে মেনেজ কৰি ল'ব লাগে মানে গোলাঘাটত এজন বহুত বেষ্ট ফ্ৰেণ্ড আছিলে কি নাম তাৰ হোষ্টেলত সোমাইছোঁ দুটা একেলগে আছিল অনুপম চক্ৰৱৰ্তী বিশেষ আজি নিশা 8 বজাত কেৱল আসাম টকছত